নমস্কাৰ বন্ধুসকল আপুলুত মাষ্টাৰ আৰ কে আছাম ইউটিউব চেনেলটো সকলোকে স্বাগতম জনাইছোঁ আজি এটা বিশেষ ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আপোনালোকৰ ঘৰত নিশ্চয় গাড়ী বা বাইক আছে গৈ পেলাই আপুনি পেট্ৰল পাম্পত পেট্ৰল ভৰাইছে বহু লোকে কয় যে পেট্ৰল পাম্পত যদি ৰাতিপুৱা বা গধূলি আমি তেল ভৰাওঁ তেতিয়াহ'লে আমাৰ লাভ হয় বা পেট্ৰল আমি সৰহকৈ পাওঁ এই কথাটো ইমান দূৰ অসত্যও নহয় আৰু কিমান যুক্তিযুক্তত আছে আমি ভিডিঅ'টোত আলোচনা কৰিম সম্পূৰ্ণ ভিডিঅ'টো স্ক্ৰীপ নকৰাকৈ চাব ভাল পেলাই লাইক শ্বেয়াৰ কমেণ্ট কৰিব লগতে চেনেলটো যদি ছাব্সক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবসক্ৰাইব কৰি বিল আইকনটো দবাতে মই দিয়া এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বিলাকৰ নটিফিকেশ্যন আপুনি পাবলৈ সক্ষম হয় বলকীয়া ভিডিঅ'টো আৰু আৰম্ভ কৰোঁ পেট্ৰলজাত সামগ্ৰীবিলাকৰ ওপৰত যিটো চাইণ্টিফিক থিয়ৰি আছে থিয়ৰী মতে কি হৈছে বাতাবৰণ বা আপোনাৰ যিটো ক্লাইমেট আছে সেই ক্লাইমেট যিটো টেম্পেচাৰ সেই টেম্পেচাৰটো যদি বাঢ়ি থাকে পেট্ৰলজাত যিবিলাক সামগ্ৰী থাকে সেই সামগ্ৰী পেট্ৰলেই হওক ডিজেলেই হওক যিকোনো ধৰণৰ পেট্ৰলজাত সামগ্ৰী সেই সামগ্ৰীবিলাক কি হয় এক্সপেণ্ড হয় এক্সপেঞ্চাৰ হয় মানে বিস্তাৰ হয় আৰু বিস্তাৰ হোৱাৰ ফলত কি হয় যিটো ডেঞ্চিটি থাকে ডেনচিটি আমি অসমীয়াত ঘনত্ব বুলি ক'ব পাৰোঁ সেই বিস্তাৰ হোৱাৰ ফলত যিটো ডেঞ্চিটি থাকে ঘনত্ব থাকে সেই ঘনত্বটো কমি যায় আৰু সেই ঘনত্ব কম থকা যদি আমি পেট্ৰল যদি ভৰাওঁ বাইকত তেতিয়া বাইকখনে ৰানিঙত যিটো এনাৰ্জী পাব লাগে ঘনত্ব কমৰ বাবে সেই এনাৰ্জিটো কম পায় আৰু যিটো মাইলেজ দিব লাগে সেই মাইলেজ কম কৰি দিয়ে সেইকাৰণে ৰাতিপুৱা কি হয় বা গধূলি কি হয় ক্লাইমেটটো ঠাণ্ডা হৈ থাকে সেইটো সময়ত যদি আমি পেট্ৰল ডিপত ভৰাওঁ তেতিয়াহ'লে আমাৰ যিটো এটা পাৰফেক্ট ডেনচিটি পাৰফেক্ট ঘনত্বৰ তেল এটা পাওঁ কাৰণ ক্লাইমেটটো ঠাণ্ডা হৈ থাকে তেতিয়া পেট্ৰল জাত সামগ্ৰীবিলাকৰ বিস্তাৰ নহয় ঘনত্বটো এটা পাৰফেক্ট মুডত থাকে এটা পাৰফেক্ট ইকুৱেলত থাকে সেইকাৰণে সেই পেট্ৰলটো ভৰালে আমাৰ লাভ হয় আমাৰ যিটো এনাৰ্জি ৰানিঙত বাইকখনৰ ইঞ্জিনটোৱে পাব লাগে সেই এনাৰ্জিটো পায় আৰু মাইলেজটো বেছি দি আমাৰ লাভ হয় কিন্তু আজিকালি আপুনি তেনেধৰণে নাভাবিবও পাৰে কাৰণ তেনেধৰণৰ যিবিলাক পেট্ৰল পাম্প থাকে সেই পেট্ৰল পাম্পবিলাক টেকনলজিকেলি উন্নত কৰিছে বিভিন্ন টেংকীবিলাক যিবিলাক পেট্ৰলৰ টেংকী থাকে মাটিৰ তলত গাঁতখিনি ধুনীয়াকৈ পকাই কংক্ৰিটেৰে বনাই টেকন'লজিকেলি ধুনীয়াকৈ বনাই আমাৰ যিটো মেচিন থাকে সেই মেচিনটোৱে কিন্তু আপোনাক পেট্ৰল ভৰাওঁতে যিটো পাৰফেক্ট ডেনচিটি থাকে পাৰফেক্ট ডেঞ্চিটিটো কেলকুলেশ্যন কৰি পেলাই আপোনাৰ গাড়ীত ভৰাই দিয়ে তেনেকৈ আচলতে আজিকালি পেট্ৰল পাম্পবিলাকত টেকনলজিকেলি উন্নত কৰাৰ কাৰণে আমাৰ কোনো প্ৰব্লেম নাই যিকোনো সময়ত এনিৱেৰ আমি তেল ভৰাব পাৰোঁ সেই পাৰফেক্ট ডেঞ্চিটিৰ তেলেই আমি পাম আগৰ দিনত আচলতে টেকন'লজিটো উন্নত নাছিল কাৰণে ওপৰৰ যিটো আমাৰ বাতাবৰণৰ ক্লাইমেটৰ যিটো তাপমাত্ৰা অনুসৰি মানে কি হয় পেট্ৰলৰ ডেঞ্চিটিটো পেট্ৰলটো বিস্তাৰ হৈ যায় বিস্তাৰ হৈ যোৱাৰ ফলত ডেঞ্চিটিটো কমি যায় বা ঘনতাটো কমি যায় সেই তেল ভৰালে আমাৰ লোকচান হয় আচলতে আমি তেনেধৰণে ভাবিব পাৰোঁ আৰু বহু মানুহে কৈ থাকে আমি যদি ৰাউণ্ড ফিগাৰত পেট্ৰল ভৰাওঁ তেতিয়া আমাৰ লোকচান হয় কিন্তু আমি যদি এশ টকাৰ নভৰাওঁ এশ দহ টকাৰ ভৰাওঁ বা এশ ত্ৰিছ টকাৰ ভৰাওঁ তেনেধৰণে যদি আমি তেল ভৰাওঁ তেতিয়াহ'লে আমাৰ লাভ হয় আচলতে এইটো কিমান দূৰ সত্য আৰু ইয়াত কি আচলতে যুক্তি আছে তাৰ বিষয়ে মই ভিডিঅ' বনাম যদি আপোনালোকে কমেণ্ট কৰে আজিলৈ ইমানেই যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব লগতে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাব যাতে মই দিয়া এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বিলাকৰ নটিফিকেশ্যন আপুনি পাবলৈ সক্ষম হয় নমস্কাৰ জয় অসম